মোৰ নাম ডক্টৰ ৰূপম কুমাৰ বৰুৱা। মোৰ ঘৰ শিৱসাগৰ জিলাৰ বকতা পাৰিজাতত। তিৰ লগত জড়িত, জন্মৰ পৰাই আমি জড়িত হৈছোঁ। দেউতা আমাৰ খেতি কৰি আমাক ডাঙৰ দীঘল কৰিছে, আৰু সেইবাবে মই মোৰ দেউতা খেতিয়ক হিচাপে, আমি খেতিয়কৰ ল'ৰা, আৰু মই প্ৰথমে খেতিয়ক হিচাপে চিনাকি দি মই গৌৰৱবোধ কৰোঁ, মই ভাল পাওঁ। তাৰপাছতে মই এজন চিকিৎসক, মই হোমিওপেথি চিকিৎসক। মোৰ মৰণত 30 বছৰ হৈ গৈছে চেম্বাৰ থকা, লগতে মোৰ ঘৰতো এটা চেম্বাৰ আছে। যিহেতু মই আমাৰ এই অঞ্চলটোত শিক্ষা প্ৰসাৰতাৰ কাৰণে, আমাৰ জাতীয় পাৰিজাতত এটা শৈক্ষিক পৰিৱেশ গঢ়ি তুলিবৰ কাৰণে 1997 চনৰ 10 ফেব্ৰুৱাৰীৰ পৰা এখন জাতীয় বিদ্যালয় গঢ়ি তুলিছোঁ, যিখনৰ নাম জাতীয় বিদ্যাপীঠ পাৰিজাত। ইতিমধ্যে সেই বিদ্যালয়খনে ৰূপালী জয়ন্তী বৰ্ষ যোৱা বছৰ সমাপ্ত কৰি গৈছে। মই আৰু কি কৰোঁ বুলি ক'লে, ধৰক সামাজিক কামৰ লগত জড়িত। আমাৰ এটা অনুষ্ঠান আছে, বকতা খালৈ কুকুৰা সংস্কৃতি আৰু জনকল্যাণসমিতি। এই অনুষ্ঠানটোৰ যোগেদি আমাৰ দুটা মোজাৰ, বকতা আৰু খালৈ কুকুৰা দুটা মোজাৰ অভাৱগ্ৰস্ত মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ কাৰণে তেওঁলোকক আমি কিছুখিনি সহায়ৰ কাৰণে এটা ন্যাস পুঁজি গঠন কৰি তেওঁলোকক সহায় কৰি আছোঁ। বাম খেতি বুলি ক'লে, ইয়াতে এই ৰবি শস্যৰ লগত যিখিনি জড়িত, আমাৰ কিচেন গাৰ্ডেনৰ সকলোখিনি কৰোঁ। জাতিলাও, ৰঙালাও, কবি, আটাইকেইবিধ কবি, ওলকবি, বন্ধাকবি, ফুলকবি, তাৰপৰা বকলি কৰোঁ। তাৰোপৰি আমি বেঙেনা জলকীয়া এইবিলাকো কৰোঁ, আৰু কেপচিকাম অলপ খেতি কৰোঁ আমি। এইখিনি আমি কৰোঁ। মুঠতে আমাৰ এই প্লটটোত 5 বিঘা আছে। আমি ঘৰকেইটা বাদ দি আমি বাকী গোটেইখিনি আমি ইয়াতে 5 বিঘাতে আমি খেতি কৰোঁ। গাহৰি আমাৰ আছে এতিয়া বৰ্তমান 6টামান আছে, আৰু ছাগলী প্ৰায় 15-16টামান আছে। গতিকে আৰু আটাইতকৈ ডাঙৰ কথা হৈছে, আমি গৰুৰ যিখিনি গোবৰ পাওঁ, সেই গোবৰখিনি আমি ইয়াত বাৰীত ব্যৱহাৰ কৰোঁ। তাৰপৰা আমি মূত্ৰও আমি সংৰক্ষণ কৰিছোঁ। সেই মূত্ৰ আমি যিহেতু আলু খেতি কৰোঁ, আলুত আমি কোনো ৰাসায়নিক দ্ৰব্যৰ উপৰিও কীটনাশক আমি ঔষধ প্ৰয়োগ নকৰোঁ। আমি গৰু মূত্ৰ তাত প্ৰয়োগ কৰি পোক নিবাৰণৰ কাৰণে চেষ্টা কৰোঁ।